So hey guys, good morning everyone and welcome back to my YouTube channel. So আজি হাফলঙত 3 নম্বৰ দিন বুলি ক'ব পাৰি 3 নম্বৰ দিন আজি মানে আজি 15 মাৰ্চ এণ্ড আজি ইয়াতে অলপ জেগা আছে ফুৰিবলগীয়া। So ব্ৰেকফাষ্ট কৰি কিনে আমি ডাইৰেক্ট তাত ফুৰি কিনে ক'ত যাবলগীয়া আছে জেগা, তাৰপিছত আমি লামডিং গৈ যাম এণ্ড বাকী লামডিং যোৱাৰ পিছত যি হ'ব দেখা যাব। অলৰাইট গাইজ, নাও বাইক ৱাৰ্ম আপ কৰি লৈছোঁ অলপ এণ্ড তাৰপিছত ইয়াৰ পৰা ওলাই কিনি বেগটো এটা জেগাত ৰখাই মনুদা ৰেষ্টুৰেণ্ট আছে, ৰেষ্টুৰেণ্টত গৈ কিনি ৰাখিম বেগ ৰাখি কিনি আমি ওলাই যাম এটা জেগাত, তাৰপিছত ডাইৰেক্ট লামডিং যাম আৰু অলপ জেগা ফুৰি মেলি বেছি নুফুৰোঁ। এই 3 দিন পূৰা ঘূৰিলোঁ, এতিয়া যামগৈ না, ত' চবকে মিছ কৰিম, বেয়া লাগিব। চ' গাইজ না আমাৰ খোৱা বোৱা হৈ গ'ল, এতিয়া আজি দিনটোৰ কাৰণে টেনশ্যন নাই। এতিয়া এফালে যাম, ভিউ পইণ্ট আছে, ভিউ পইণ্টত যাম। বঢ়িয়া ৱেডাৰ আজি, মানে ৰ'দো দিয়া নাই বৰষুণো দিয়া নাই, বঢ়িয়া। এণ্ড কালি পূৰা মোৰ জ্বৰ হৈ গ'ল, সেইকাৰণে কালি ৰাতি ভিডিঅ' নবনালোঁ। ৰাতি কিনে বঢ়িয়াকৈ আমাৰ এটা পাৰ্টি হৈছিলে, পাৰ্টিটো ভিডিঅ' বনাব পাৰিলোঁ, কিন্তু বেয়া জ্বৰ হৈ গ'ল, শুই গ'লোঁ মানে মই জল্দি। এণ্ড এতিয়া মই লগৰজনৰ বাইকটো চলাই আছোঁ। এণ্ড এতিয়া অলপ তলত চাব লাগিব। আমি এতিয়া পুৰা তলত গৈছোঁ, অলপ আগত বহুতখিনি ওপৰত আছিলোঁ, হাফলং মানে অলপ ওপৰ হয়। এণ্ড এতিয়া তলত গৈ আছোঁ। অ' কি চালিয়া ভিউ, মজা মজা। চব জুম খেতি কৰিবৰ কাৰণে এইবিলাক জ্বলাই আছে, ধোঁৱা চোৱাবিলাক দেখি পাইছে, মজা। ভাবি আছিলোঁ ইয়াতে আহি কিনে মজাকৈ ফেচ কেম্প কৰিম, নাই যি হাৱা দি আছে, শূন্য বহুত আহিব মানে, সেইকাৰণে ভিডিঅ' কৰা নহ'লেই। চলো এতিয়া মান্দা ৰেষ্টুৰেণ্টত যাওঁ, তাত গৈ কিনি বেগ চেগ লৈ আমি ওলাই যাওঁ আৰু এণ্ড আমাক অলপ দূৰ থৈ আহিবগৈ, লাইক জাতিংগা মানলৈকে থৈ আহিবগৈ। सर क्या लगे आप, क्या लगे आपने कुछ मेनू लेके आ रहा है, ये मेनू है, आपको देखना पड़ेगा, कभी पिएगा। हाँ ठीक है, और ठीक है, थैंक यू। So guys, now আমি ইয়াৰ পৰা ওলাওঁ,
চ' চশমা পিন্ধি লওঁ চকু বেয়া নহয় তো নাজানা চাগে কোনো মোৰ চকু বহুত বেয়া হয় মাইনাছ কিমান হৈছে কৈ দিম ভালকৈ মাইনাছ 0. এনেকৈ বহুত হৈছে মোৰ বহুতখিনি বেয়া হয় চকু ভালকৈ নেদেখোঁৱেই চ' নাও এতিয়া ইয়াৰ পৰা ওলাওঁ আমি জাতিংগালৈকে আমাক থ'ব যাব তাৰপৰা বাই বাই বহুত বেয়া লাগিব ইমান দিন মানে 3 দিন আছোঁ কিন্তু বহুত দিন থকালৈকে যে বহুত এনজয় কৰিলোঁ আমি বহুত বেছি এনজয় কৰিলোঁ এনেকৈ ফাৰ্ষ্ট টাইম এনজয় কৰিছোঁ আমি দূৰত আহি কিনি ইমান লগৰ 10-15 ছোৱালী তামাম আছে দেই ইয়াত মজা ধুনীয়া ছোৱালী ये देखो गोप्रो कहाँ पे लगा रखा है so बढ़िया एंजॉय होते गए दिन लेवल दे रहा है आईफोन तो गाइस यात मजा এটা ভিউ পালো তো ৰখি কিনি ভিডিও বনালো অলপ এন্ড এতিয়া আমি গৈ থাকো অলপ আগত জাতিংগা পাম জাতিংগা হলে 8-9 কিলোমিটাৰ মান আছে চাগে মেবি हां तो তালৈকে যাব সব তো চলো চলতে हैं না হাফলং ৰাস্তা মজা আছে অলপ অফৰোডিং আছে জেগায় তো পাহাৰীয়া ৰাস্তা ন লেন্ডস্লাইড হৈ থাকে তো বেয়া হয় যেনেকৈ অৰুণাচলত বেয়া হৈ থাকে ৰাস্তা তেনেকৈ সেম এণ্ড বাকী ৰাস্তা জুই তাৰপিছত কৰ্ণা মাৰি আহি থাকিব পাৰিবা ইয়াত হাজোত আহি যাবা আকৌ আহিম 1 বছৰ পিছত আহিব লাগিব এণ্ড এতিয়া পুৰা DSLR লৈ আনিম আমি মানে গোটেইগাল লগৰ যিমান আছে চব লৈ আনিম আহিব কালিৰ পৰা ডিউক 250 চলাইছিলে মজা লাগি গ'ল কিন্তু পুৰা নেকেড বাইক ন তো বিন্দাছ চলাব লাগে বেছি অলপ হাউলিব দৰকাৰ নাই মূৰখন অলপ হাউলিব লাগে মূৰখন RS-ত বাকী RC কথা ক'বই নালাগে RC-টোৰ পৰা শুই যাব লাগিব তো মজা লাগিলে এইখন ইয়াত চলাই কিনি সো গাইছ আমি জাতিংগা পালোঁ এতিয়া এণ্ড এতিয়া চবকে বাই বাই আৰু বাই Bye bye.
मिलते होंगे बाय बाय गोटी में आके तुम भी जाएगा सो আমি আকৌ এতিয়া ওলাম মানে যিদিন মই যাওঁ এতিয়া দুজন যাব লাগে জানাই দুজন আহিছিলোঁ মজা মজা গুলি ব্ৰ গুলি অলৰাইট নাও ফিল আপ কৰি লওঁ বাপৰে গোটেই পাহাৰ জ্বলাই দিছে জুম খেতি কৰিব মানে চবতে কি বতাহ ইয়াত এনেকুৱা বতাহ নন ষ্টপ বতাহ মাৰি থাকে মই দিছোঁ অকল এইটো টাইমতে মাৰি নেকি নাই নন ষ্টপ বতাহ মাৰিয়ে থাকে বোলে মজা আছে কিন্তু দেই এনেকুৱা মজা এণ্ড চালে আৰু এতিয়া গৈ থাকিব লাগে বিন্দাছ লাহে লাহে মিটাৰ নাই কিমানত গৈ আছোঁ 80 মানত গৈ থাকিব লাগে বিন্দাছ চ' গাইজ নাও টাইম কিমান হৈছে 5:21 এণ্ড লামডিং পাম আৰু বেছিও নাই 30 মান আছে চাগে মেবি মজা লাগিছে আমি আহি আছোঁ বঢ়িয়াকৈ দুটা এণ্ড অলপ জ্বৰ কাহ হৈ আছে জ্বৰ হোৱা নাই অলপ কাহ হৈ আছে গৈ থাকোঁ চ' গাইজ নাও আমি চাহ তাহ খাই কিনে বৰ ফ্ৰেছ হৈ ল'লোঁ এণ্ড ধৰা কাহ হৈ আছে মানে হাফলং গৈ বহুত বেছি ভাল লাগিলে বহুত ভাল লাগিলে এণ্ড মানুহৰা বাকী চব দাদাবিলাকক লগ পায় আৰু লগৰবিলাকক লগ পায় আমাতকৈ সৰু আছে আমাৰ সমানো আছে আমাতকৈ ডাঙৰ আছে এনেকুৱা ন চ' চবকে লগ পাই বহুত ভাল লাগিলে আকৌ যাম এপাক সোনকালে যাম মানে নেক্সট ডে যাম আকৌ এপাক বেলেগ বাইক লৈ কিনি ৰাস্তাটো বহুত ভাল লাগিলে চব ভাল লাগিলে ত' ভিডিঅ'টো ইমানতে শেষ কৰোঁ আৰু ৰেষ্ট লওঁগৈ বিন্দাছ কৰি কিনি চ' বাই বাই গাইজ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ যি কৰিব লাগিছে কৰি দিবা বাই বাই গাইজ নেক্সট ভিডিঅ'ত লগ পাম